সকলোৰে আশা কৰিছো সকলোৰে ভাল মুটো ভালে মই দেহিয়ে দেহি কিছেন ব্লগৰ অন্যটা ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছো আৰু থাম্বনেল আৰু টাইটেল দেখি চাগে আপোনালোকে অকণমান অনুমান কৰিব পাৰিছে আজি ভিডিঅ'টো কিহৰ ওপৰত হবলৈ গৈ আছে হয় আজি ভিডিঅ'টো হবলৈ গৈ আছে অনলাইন শ্বপিংৰ ওপৰত আজিকালি সকলোৱে মানে অনলাইনে শ্বপিং কৰে দিয়কচোন আজিকালি সুবিধা হৈছে যিহেতুকে ময়ো অনলাইনত শ্বপিং কৰোঁ সকলোৱে কৰে যিহেতুকে অৰ্ডাৰ দিলে বস্তুটো ঘৰতে ৰিচিভ হৈ যায় সেইটো কাৰণে আৰু যোৱা এসপ্তাহমানৰ আগতে আমাৰ খুৰাৰ ডাঙৰ বোৱাৰীজনী আপোনালোকে যদি মোৰ আগৰ ভিডিঅ' চাইছে তাইক চিনি পায়ে তাই তিনিযোৰ চুইজাৰ অৰ্ডাৰ কৰিছিলে তাৰপিছত যোৱা কালি ৰিচিভ হৈছে দুখন একদমেই বেয়া পুৰণা শাড়ী ৰিচিভ হৈছে আপোনালোকক মই দেখাম বাৰু আৰু সেইটো কাৰণে মই আজি ভিডিঅ'টো বনাবলৈ বাধ্য হলো যে আপোনালোকে ঠগন নাখাওক বস্তুটো মই আপোনালোকক জনাই দিওঁ বুলি ভাবিলো আৰু কিহৰ পৰা অৰ্ডাৰ কৰিছিলে জানেনে কিবা চিপ ৰকেট এটা এপছৰ পৰা এপছ নহয় এইটো পেজৰ পৰা ইনষ্টাৰ পেজৰ পৰা অৰ্ডাৰ কৰিছিলে আৰু বস্তুটো ৰিচিভ হোৱাৰ পিছত তেওঁলোকে কোনো মানে কানেকশ্যন নোহোৱা কৰি দিছে ফোন নালাগে তেওঁলোকলৈ হোৱাটছএপ নাম্বাৰ এটা দিছিলে হোৱাটছএপ নাম্বাৰ ফটো চটোবিলাক দিছিলে যে সেই হোৱাটছএপ নাম্বাৰটোত এতিয়া কোনো মানে ৰেছপণ্ড নাই একো মেছেজৰ ৰিপ্লাই নাই একো নাই মানে ৰিটাৰ্ণ নহয় আৰু এইকেইটা বস্তু মেছেজ আহি আছে কোনো ৰিটাৰ্ণ পলিচি নাইকিয়া এটা বস্তু পেজ মানে এইটো চিপ ৰকেট বুলি মইতো আগতে শুনা নাছিলো তাই কওঁতেহে গম পাইছো এনেকুৱা যে পেজো আছে বুলি সেইটো কাৰণে আপোনালোকলৈ মই ভিডিঅ'টো আগবঢ়ালো যাতে আপোনালোকে অৰ্ডাৰ কৰোঁতে খুব সাৱধান হ'ব ময়ো অৰ্ডাৰ কৰোঁ ফ্লিপকাৰ্ট মিছ' এইবিলাকৰ পৰা অৰ্ডাৰ কৰিছো এনেকুৱা কেতিয়াবা বেয়া বস্তু আহি যায় এনেকুৱা পুৰণা বাৰু নাহে কিছুমান বস্তু আহে ফাটা চিটা বা কিবা ভাঙা চিঙা তেনেকুৱা আহিলেতো ৰিটাৰ্ণ হৈ যায় বস্তুটো বেলেগ বস্তু ল'ব পাৰি নহ'লেতো পইচাটো সোমাই যায় একাউণ্টত তেনেকুৱা হৈছে মোৰ বহুবাৰ তেনেকুৱা হলে একো কথা নাই এইটো কোনো ৰিটাৰ্ণ পলিচি নাই পেমেণ্ট নাপাওঁ আমি এইটো হলে কেনেকে হ'ব সেইটো কাৰণে আপোনালোকক মই মানে আগতীয়াকৈ জনাই দিওঁ বুলি ভাবিলো আপোনালোকে যিহেতু অনলাইনত শ্বপিং কৰিয়ে থাকে অকণমান সাৱধান হ'ব শ্বপিং কৰোঁতে চাই ল'ব যাতে কিহৰ পৰা অৰ্ডাৰ কৰিছে বস্তুটো আপোনাৰ কাৰো পইচাটো এনেই নাহে হয়নে নহয় এটকা এটাই বহুত মূল্যৱান সকলোৱে কষ্ট কৰিহে পইচা উপাৰ্জন কৰিছে সেইটো কাৰণে দিলে অৰ্ডাৰ চাব যে পেজটো অৰিজিনেল হয়নে নহয় পেজো আছে এনেকুৱা পেজো আছে কাপোৰবিলাক দেখাই থাকে যে এইবিলাক পেজ শুদ্ধ পেজ মানে আমি চিনি পোৱা পেজ চবে কিনিছে তাৰ পৰা প্ৰমাণ আছে ৰিভিউ আছে তেনেকুৱা পেজৰ পৰা অৰ্ডাৰ কৰিব কোনো ৰিভিউ নাই কোনো একো নাই নতুন এটা পেজৰ পৰা অৰ্ডাৰ কৰিছে ইনষ্টাৰ আৰু বস্তুকেইটা ইমানেই বেয়া আহিছে সেইটো কাৰণে আপোনালোকলৈ মই ভিডিঅ'টো আগবঢ়ালো যাতে আপোনালোকে সুবিধা হয় আৰু অৰ্ডাৰ কৰোঁতে আৰু এনেকুৱা হৈ থাকিলে কেনেকে হ'ব তাইটো একদম মন ভাঙি পৰিছে একদম কালিৰ পৰা কান্দি আছে সকলোৱে গালিও পাৰিছে তাই বোলে কাকো নোকোৱাকৈ অৰ্ডাৰ কৰিছিলে চিপ ৰকেটৰ পৰা বস্তুটো ৰিচিভ হওঁতেহে সকলোৱে গম পাইছে তাই মানে লাজে পাইছে ক'ব কাৰণে তাই মোক কৈছে মোক নেদেখাব মই নোলাওঁ মানে ভাল লগা নাই কি হ'ব অৰ্ডাৰ কৰিলো মই আৰু শাৰীকেইখন আপোনালোকক মই দেখাই দিছো ৰ'ব পিছত ভালকৈ দেখাই দিম বাৰু একদমেই বেয়া মানে একদমেই বেয়া মানে কি একদমেই পুৰণা নতুন হলেওতো পিন্ধিব পাৰি একদম মানে ফলচ লগোৱা পুৰণা মানে চুবলৈ মোৰ ভাল লগা নাই হাতেৰে চুবলৈ কিবা ভাল লগা নাই মই আৰু হাত ধুই দিব লাগিব সিহঁতেতো পেলাই দিব ওলাইছিলে মই বোলো নাই মই ভিডিঅ' এটা কৰিম যাতে ৰাইজৰো সুবিধা হয় সেইটো কাৰণে মই ভিডিঅ' এটা কৰিম পেলাই নিদিবা বাৰু তেনেকৈ থৈ দিব দিলো সেইটো কাৰণে থৈ দিছে আৰু দেখিছেনে ফলচ লগোৱা আছে মানে পিন্ধা শাৰী আৰু এয়া চাওকচোন ফলচ লগাই থৈ দিছে মানে বালি মাটি সকলো লাগি আছে আৰু এখন এইবিলাক ৰিডাকচনত পোৱা শাৰী এইখনতো ৰিডাকচনতো নহয় কোনোবাই পেলাই দিয়া শাৰী আৰু নিপিন্ধা আৰু আগৰ দিনৰ শাৰী পেলাই দিছে তাকে দি দিছে আৰু এইখন পিন্ধিব পাৰি কিন্তু পিন্ধাৰ ইমান যোগ্য নহয় তথাপিও আৰু পিন্ধিব পাৰি কেতিয়াবা ফলচ লগোৱা নাই এইখন চাগে ৰিডাকচনত 100 rupees মানত পোৱা শাৰী আৰু আপোনালোকে খুব সাৱধান হ'ব এনেকুৱা বস্তুৰ পৰা পেজবিলাকৰ পৰা চাই ল'ব যাতে বস্তুবিলাক শুদ্ধ হয় সঠিক হয় সেইটো কাৰণে মই আজি ভিডিঅ'টো বনাবলগীয়া হ'ল আৰু কিহত আহিছে জানেনে এইটো পেকেটত আহিছে মিছ'ৰ যেনেকে পেকেট থাকে তেনেকুৱা পেকেটত আহিছে আৰু পেকেটত একো লিখা নাই ফ্লিপকাৰ্ট মিছ' একো লিখা নাই ইয়াত চিপ ৰকেট বুলি লিখা আছে কিন্তু সিহঁতৰ এইটো পাৱাৰ্ড বাই চিপ ৰকেট চিপ ৰকেটৰ বোলে দুটা আছে মই শুনিব পাইছো এটা ফৰ্ড আছে এটা অৰিজিনেল আছে কোনটো ফৰ্ড আমি কেনেকৈ গম পাম ন কোনটো ভাল কোনটো বেয়া আমিতো নাজানো সেইটো কাৰণে পাৰিলে অৰ্ডাৰ নকৰিব এনেকুৱা এপছৰ পৰা পেজৰ পৰা আৰু ইয়াত মাত্ৰ আমাৰ বিনীতা দেৱী তাইৰ নামটো আছে আৰু ইয়াতে আমাৰ এড্ৰেছটো আছে মানে য'ত ৰিচিভ হ'ব তাৰ এড্ৰেছটো আছে তেওঁলোকৰ একো ৰিচিভ নাই আৰু 1000 rupees লৈছে 1999999 আছে আৰু যোনকেইযোৰ চুইজাৰ দেখাইছিলে তেওঁলোকে মোৰ হিচাপত চাগে ক'ৰবাৰ পৰা স্ক্ৰীনশ্বট মাৰি ফটো দিছিলে ফটো দি
itu tiang lu kayak business arm kok bisa port ke belakor foto di tiang lu kayak bea bus tuh di tiga bulan kayak halo tuh nah hobo itu kan ami khaza hobo lagi bu ami khabur han hobo lagi bu bus tuh kita order kudu teh aru apa nol kayak khabur han hobo aku nih cewek return nih aku ini gue sih aru tay mon hangi golaru aru bulat tay jipun lo order nih kore sop kati di sales mana aku pura order nih kore tay aku teh order kudu sih misu pura hal bus tuh esek itu kan order kudu leh halah ibu buli itu kan apa nol kayak khabur han hobo aru mau apa nol kayak hari kan deh halus tuh hal dora deh halio kini kua bus tuh esek apa nol kayak bar silo aru apa nol kok mau hari kan hal dora deh halisu ekon ekon hari ya hisse একদমে পুরনা এখন একদমে বেয়া এখন খাড়ি আহিছে আৰু খাড়িখন কি জানেনে ফলস লগোৱা আছে আৰু দেখিলে গম পোৱা যায় কিমান বেয়া বস্তু আহিছে মই সুবলৈ ভাল লাগা নাই মানে তথাপিও আপোনালোকৰ ভিডিওটো বনোৱা খাতিৰত মই সুইছো আৰু আপোনালোকে যাতে ফৰ্ডত নপৰে সেইটো কাৰণে আৰু ইয়া সা ফলস লগোৱা আছে একদম মানে বালি ধুলি লাগি আছে ওচৰ পৰা দেখিলে আপোনালোকে সুই চালে গম পালে হয় এখন সুৱাৰ যোগ্য হয় নে নহয় হাতে সুই সুৱাৰ যোগ্য হয় নে নহয় গম পালে হয় এখন এখন পিঠা খাড়ি তেওঁলোকে দিছে আৰু দেখাইছে তিনজু ধুনিয়া ধুনিয়া কুৰ্তি সুইজাৰ দেখাইছে দেখাই পলে এইখন দিছে আৰু এখন এখন খাড়ি দিছে এখন খাড়ি ফলস লগোৱা নাই বাৰু পিঠিছে যদিও বেলেগে ইউজ কৰিছে যদিও গম পোৱা নাই মানে ফলস লগোৱা নাই যেহেতুকে এখন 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 চাগে ৰিডাকচনত পোৱা 100 ৰুপিছত পোৱা এখন খাড়ি আৰু আজি ভিডিওটো বনোৱাৰ এটাই উদ্দেশ্য আপোনালোকে যাতে ফৰ্ডত নপৰে আমি যেনেকৈ ফৰ্ডত পৰিছো আপোনালোকে সাৱধান হ'ব সকলো এপছে যে বেয়া সকলো পেজে যে বেয়া মই সেইটো কবলৈ যোৱা নাই ধুনীয়া ধুনীয়া কাপোৰ চাদৰ মেখেলা দি থাকে পেজবিলাকত ৰিচিভ হয় সেইবিলাক বস্তু আৰু ফ্লিপকাৰ্ট মিছো এমাজন ধুনীয়া ধুনীয়া বস্তু আহি থাকে আপোনালোকে অৰ্ডাৰ কৰি নিজেও গম পাইছে আমিও পাইছো কিন্তু এইটো যে একদম ডাঙৰ এটা ইস্যু হৈ গৈছে এইটো আমাৰ ঘৰত মানে এই বস্তুটোক লৈ অৰ্ডাৰজনক কোনেও নকৰিব একো এপছৰ পৰা তেনেকুৱা লাগি গৈছে মানে মনটো সেইটো কাৰণে ভাবিলো ভিডিঅটো আপোনালোকৰ সুবিধা হ'ব জানিলে কথাখিনি সেইবুলিয়ে মই ভিডিঅটো বনালো আৰু আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰি দিব যাতে আপোনাৰ লগতে আন 10জনৰো সুবিধা হয় জনাত মানে এইটো চিপ ৰকেট আছিলে হা চিপ ৰকেট মানে দুটা আছে বুলি কৈছে নাজানো আৰু এটা ফৰ এটা ভাল বুলি কৈছে কিন্তু মই চিপ ৰকেট বুলি শুনাই নাছিলো আগতে এনেকুৱা যে পেজ আছে আপোনালোকে খুব সাৱধান হ'ব সেইটো কাৰণে আজি ভিডিঅটো বনালো মই আৰু আজি ভিডিঅটো যদি চাই ভাল পাইছে আপোনালোকে তেতিয়াহ'লে লাইক এটা কৰি দিব আৰু কোনোবাই যদি মোৰ চেনেলটো নতুনকৈ চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল বাটনটো প্ৰেছ কৰি দিব তেতিয়া মই নতুন ভিডিঅ দিলে আপোনালোকে আপডেটবিলাক পাই থাকিব আৰু তেতিয়াহ'লে আজিলৈ বাই বাই।